চৰকাৰৰ কিমান দিনৰ বছৰৰ পৰা ভোট দি আছোঁ, গতিকে আমিও চৰকাৰৰ মানুহ হয়। আমাৰ গাঁৱত আজি ইমান দিন বছৰ হ'ল লাইন নাই, গতিকে ৰাস্তা পদূলি ভাল নাই, পানীৰ ব্যৱস্থা নাই, আমাৰ ল'ৰা ছোৱালীও স্কুল যাব নোৱাৰা হয়, পঢ়া লিখা কাৰো নহয়। গতিকে আমি এটাই ক'ব বিচাৰিছোঁ, আমাক চৰকাৰে লাগিলে পানী আমাক নালাগে, আমি পানী আছে পানী খাম। গতিকে আমাৰ ৰাস্তাটো আৰু কাৰেণ্টৰ ব্যৱস্থা কৰি দিব লাগে, আমিতো ৰাস্তাৰ কাৰেণ্টটো নিজে বনাব নোৱাৰিম না। গতিকে চৰকাৰক আমি ইমানে অনুৰোধ কৰিছোঁ দে, চৰকাৰে আমাৰ ৰাস্তাটো ভাল কৰি দিয়ে আৰু কাৰেণ্টটো হ'লে দিব লাগে আমাক। লাইন অহাটো 10 বছৰ হৈছে, ট্ৰেঞ্চফৰ্মাৰটো আজি 5-6 বছৰ হ'ব চাগে, এনেকৈ পৰি আছে। আজি কিছুমান মানুহ আহিছে, কাৰণৰ মানুহ আহি পেলাই কৈছে কি এইটো বস্তু লৈ যাম তোমালোকৰ বোলে, খুঁটা এটা আছিলে লৈ গ'ল, খুঁটাটো লৈ তাৰপিছত বস্তু বানি আছিলে, কিছুমান কৈছে ঠিকাদাৰে আহি চুৰি লৈ গৈছে, পিছত কৈছে চুৰি হৈ গ'ল বস্তু। এটা গাঁৱৰ বস্তু চুৰি কৰিব নোৱাৰে না কোনো, ঠিকাদাৰ আহিছে যদি সিহঁতে লৈছে বস্তু আৰু সিহঁতে লৈ গৈছে। পিছত কোনদান আজি 3-2 বছৰ হৈছে, পিছত আকৌ কৈছে কি তোমালোকৰ ট্ৰেঞ্চফৰ্মাৰটো বোলে ইয়াৰ পৰা লৈ যাম। জানো অফিচত আমি গৈছিলোঁ, কিন্তু ইঞ্জিনিয়াৰ চাহাবে ক'লে যে বোলে 10,000 টকা এতিয়া মোক দি দিয়ে, মই কালি ফিটিং কৰি দিম এনেকৈ কৈ আছে। তাৰপিছত আমি কৈছোঁ যে কিহৰ কাৰণে টকা লাগে, এইটো BPL লাইন হয়, এইটো ফেৰি দিব লাগে। তাৰপিছত কৈছে যে বেলেগক দি দিবি যা টকাকেইটা, বেলেগে এই যে ৰামদেৱ নে কি বুলি কয় সি ঠিকাদাৰ হয়, তাক দি দিবি যা বোলে, সেই লাইনটো দিব বোলে। আৰু যদি মোক দিয় এতিয়া 10,000, মই এতিয়া ফিটিং কৰি দিম এনেকৈ কৈছে। সেইকেইটা কি কথা, অফিচাৰ মানুহ তেনেকৈ সিহঁতে দৰমহা পোৱা নাই নেকি? মানে ইয়াত 10 বছৰ হৈ গ'ল, 10 বছৰমান হৈ গ'ল কাৰেণ্টটো এনে পোষ চোচ এনেকৈ গাড়া। তাৰপিছত এতিয়া 12 আগষ্ট মানে কাৰেণ্টটো দিছে বহুত কোৱা কৈত। তাৰপিছত আকৌ এতিয়া কয় লাইনটো ঘৰে ঘৰে ল'ব গ'লে বোলে ছিকিউৰিটি ইমান দিব লাগে, 8,000-9,000 খোজে। আমি গৰীব দুখীয়া মানুহ ক'ত 8,000-9,000 পাম ছিকিউৰিটি আৰু আমি কাৰেণ্টটো ল'ম? আমিতো কোনো হেৰি ধনী মানুহ নহয় নহয় যে লাইনটো ইমান টকা দি ল'ম। তাৰপিছত তথাপি আমি বহুতেই চেষ্টা কৰিছোঁ আৰু বহুতবাৰে গৈছোঁ, খেদি ওলাই দিয়ে আমাক অফিচৰ পৰা, আমাৰ গাঁৱৰ মতা মানুহো কেইটামান গৈছে এনেকৈ। আৰু আমাৰ ল'ৰা ছোৱালী পঢ়িবলৈ ইমান অসুবিধা হয়, চাকি জ্বলাই কিমান পঢ়িব? আজিতো বৰ্তমান চবৰ গাঁৱতে মানে জংঘল হওক পাহাৰত চবফালেই হ'ল কাৰেণ্ট আছে, আমাৰ এইটো গাঁৱতে একো সুবিধা নাই বুজিছে। আমাৰ ৰাস্তা পদূলিও বহুত বেয়া, গোটেই ৰাস্তাৰ পৰা গোটেই মানে একো অৱস্থাই নাই, মানে ক'ত মেডিকেল ল'ব লাগে, ক'ত বা যাবলৈ হ'লে বহুত অসুবিধা হয় আমাৰ।